সেকেন্ড টপিকটো ষ্টাৰ্ট কৰিব গৈ আছোঁ। চ' প্লিজ আগৰ দৰে আপোনালোকে সঁহাৰি জনাব বুলি মই আশা ৰাখিছোঁ। আৰু প্লিজ গাইজ, আগৰ দৰে মোৰ যদি কিবা ভিডিঅ'টোত ভুল ত্ৰুটি থাকে আপোনালোকে প্লিজ মোক কমেণ্ট বা ফোনৰ জৰিয়তে জনাই দিব, যাতে মই মোৰ ভুল ত্ৰুটিখিনি শুধৰণি কৰিব পাৰোঁ। তাৰ কাৰণে মই ট্ৰাই কৰিম। আৰু প্লিজ গাইজ, আমাৰ এই চেনেলটো আপোনালোকে লাইক বা ছাবস্ক্রাইব কৰিব নাপাহৰিব। বাই বাই, টেক কেয়াৰ, ষ্টে। আজি আমি এটা নতুন টপিক লৈ ডিছকাছ কৰিব ওলাইছোঁ। টপিকটোৰ নাম হ'ল ডাইভাৰ্চিটি ইন দ্য লিভিং ৱৰ্ল্ড, মানে জীৱ জগতৰ বৈচিত্ৰ্য। ডাইভাৰ্চিটি মিনছ কি? ডাইভাৰ্চিটি মিনছ ডিফাৰেণ্ট। লিভিং বুলিতো মই আগতেও এক্সাম্পল দিছোঁ যে লিভিং হ'বলৈ হ'লে কি কি কেৰেক্টাৰ্ছ আমি লিভ বা জীৱটো কি, কিছুমান গ্ৰ'থ, মেটাবলিজিম আৰু ৰিপ্ৰডাকশ্যন, চেলুলাৰ অৰ্গেনিজিম, কিছুমান এনেকুৱা কেৰেক্টাৰিষ্টিক কিছুমান যদি কোনো এটা বস্তুৰ মাজত দেখিব পাওঁ, সেইটো আমি লিভিং বুলি ক'ব পাৰোঁ বা জীৱ বুলি ক'ব পাৰোঁ। চ' তেনেকুৱা ডাইভাৰ্চিটি মানে মানে পালোঁ আমি ডিফাৰেণ্ট ইন দ্য লিভিং ৱৰ্ল্ড, মানে জীৱ জগতৰ বৈচিত্ৰতাৰ বিষয়ে এতিয়া আলোচনা কৰিম আমি। ইফ উই লুক এৰাউণ্ড ইয়'ৰ এনভাইৰমেণ্ট, ইউ উইল চি ডিফাৰেণ্ট লিভিং অৰ্গেনিজিম, ডেট মে বি এ বাৰ্ডছ, ডেট মে বি এ প্লেণ্ট, ডেট মে বি ইনচেক্ট, ডেট মে বি এণ্ড মে বি এ মাইক্ৰ' অৰ্গেনিজিম। অল দিচ ডিফাৰেণ্ট কাইণ্ড অফ প্লেণ্ট এনিমেল ৰিপ্ৰেজেণ্ট এজ এ স্পেচিছ। আমি যদি আমাৰ চাৰিওফালৰ পৰিৱেশটো চাওঁ, আমি তেতিয়া দেখোঁ মানে কি বিভিন্ন ধৰণৰ জীৱ জন্তু, কীট পতংগ, উদ্ভিদ, তাৰপিছত আৰু কিছুমান মাইক্ৰ' অৰ্গেনিজিম। এই মাইক্ৰ' অৰ্গেনিজিমবিলাক আমি কি, আমি যে মাইক্ৰ' অৰ্গেনিজিম আমি খালী চকুৰে দেখা নাপাওঁ। চ' মাইক্ৰ' অৰ্গেনিজিমবিলাক আমি চাবলৈ হ'লে মাইক্ৰস্কোপৰ হেল্প ল'ব লাগিব। মাইক্ৰস্কোপৰ সহায়তহে আমি মাইক্ৰ' অৰ্গেনিজিমবিলাক চাব পাৰি। চ' অল দিছ ডিফাৰেণ্ট কাইণ্ড অফ প্লেণ্ট এনিমেল ৰিপ্ৰেজেণ্ট, এই বিভিন্ন ধৰণৰ জীৱ জন্তু এই আটাইবোৰকে একোটা প্ৰজাতি বুলি গণ্য কৰা হৈছে। অল দিছ ডিফাৰেণ্ট কাইণ্ড অফ প্লেণ্ট এনিমেল ৰিপ্ৰেজেণ্ট এজ এ স্পেচিছ, প্ৰজাতি বুলি গণ্য কৰা হৈছে। ইট ইজ এষ্টিমেট ডেট there are more than 5 million species are present on earth, out of which 1.7 million are well described. আমি জানিব পৰা মতে 5 মিলিয়ন প্ৰজাতি পৃথিৱীত আছে বুলি আমি জানো, কিন্তু তাৰে ভিতৰত জানিব পৰা জীৱৰ সংখ্যা আমি 1.7 মিলিয়নহে পাইছোঁ। চ' টু ৰিকগনাইজ অ' টু ৰেফাৰ এন অৰ্গেনিজিম, দেৰ ইজ এ নিড টু ষ্টেণ্ডাৰাইজ দ্য নেমিং অফ লিভিং অৰ্গেনিজিম ডেট ইজ ছেম অল অভাৰ দ্য ৱৰ্ল্ড, দিছ প্ৰচেছ ইজ কল নমেনক্লেচাৰ। প্ৰত্যেক জীৱৰে এটা বিজ্ঞানসন্মত কিছুমান উমৈহতীয়া নাম থকা প্ৰয়োজন, এটা বিজ্ঞানসন্মত নাম থকা প্ৰয়োজন, যাতে আমি গোটেই পৃথিৱী জুৰি সেই জীৱটোক আমি চিনাক্তকৰণ কৰাত সহায় হয়। এই যে নাম দিয়া প্ৰচেছ বা পদ্ধতিকে, এই পদ্ধতিটোক কোৱা হয় নমেনক্লেচাৰ, মিনছ নামাকৰণ। তাৰ এটা চিম্পল এক্সাম্পল লৈছোঁ যে বিজ্ঞানসন্মত নাম দিয়াৰটো ইম্পৰ্টেঞ্চ কেনেকুৱা। এটা এক্সাম্পল মই লৈছোঁ আইপমিয়া বাটাটাছ। এই আইপমিয়া বাটাটাছ এটা মানে কি কিহৰ নাম লৈছোঁ, ফলৰ নাম লৈছোঁ। চ' আইপমিয়া বাটাটাছৰ আসামত এইটো কোৱা হয় মিঠা আলু, ইন তেলেগুত এইটো কোৱা হয় কাণ্ডামোল, ইংলিছ মানে মানে কি হ'ল ইংলিছত মানে এইটো কয় চুইট পটেটো, হিন্দীত এইটো কয় শাকাৰকান, ইউপিত কয় গাংগী। চ' আমি যদি চাইণ্টিফিক নামটো যদি নাথাকে বা চাইণ্টিফিক নাম যদি দিয়া নাথাকিলে হয়, তেতিয়াহ'লে আমি এই চিম্পল এটা বস্তুৰ নাম আমি কিমান মনত ৰাখিব লগা হ'ল হয়, গাংগী, চাকাৰকান, চুইট পটেটো, কাণ্ডামোল, মিঠা আলু, আৰু এইবিলাক গোটেই নাম মনত ৰখা, এটা বস্তুৰ কাৰণে ইমান নাম মনত ৰখাটো আমাৰ কাৰণে অলপমান ডিফিকাল্ট হ'ল হয়। আৰু ঠাই ৱাইজে কি নাম কয়, কি বস্তুটোৰ কি নামেৰে জনাজাত, সেইবিলাক চব নাম জনাটো অলপ ইম্পচিবল। চ' চাইণ্টিফিক নাম দিয়াৰ লগে লগে আমি বস্তুটো অলপমান জনাত বা বস্তুটো চিনাক্তকৰণ কৰাত আমাৰ কাৰণে অলপ ইজি হয়। চ' চাইণ্টিফিক নাম, বিজ্ঞানসন্মত নামটো বহুত ইম্পৰ্টেঞ্চ। ফৰ প্লেণ্ট দ্য চাইণ্টিফিক নেম বেছড অন প্ৰিন্সিপল এণ্ড ক্ৰাইটেৰিয়া প্ৰভাইডেড বাই ডিফাৰেণ্ট অৰ্গেনাইজেশ্যন, ইণ্টাৰনেশ্যনেল কোড ফৰ বটানিকেল নমেনক্লেচাৰ আইচিবিএনছ ফৰ দ্য প্লেণ্ট। উদ্ভিদ বিজ্ঞানীসকলে কি কৰিছে, উদ্ভিদ বিজ্ঞানীসকলে নামাকৰণৰ নিয়মাৱলীত, উদ্ভিদ বিজ্ঞানৰ নামাকৰণ নিয়মাৱলীত কিছুমান সংক্ষেপে আইচিবিএন উল্লেখ কৰা হৈছে উদ্ভিদৰ কাৰণে। ঠিক তেনেদৰে উদ্ভিদ বিজ্ঞানৰ নামাকৰণৰ নিয়মাৱলীত আইচিবিএন নামটো মানে উল্লেখ কৰা হৈছে সংক্ষেপে। ঠিক তেনেদৰে প্ৰাণীৰ ক্ষেত্ৰত উদ্ভিদৰ নিচিনাকৈ প্ৰাণী বিজ্ঞানীসকলেও প্ৰাণী বিজ্ঞানীসকলে ফৰ এনিমেল চাইণ্টিফিক নেম প্ৰভাইডেড বাই ইণ্টাৰনেশ্যনেল কোড ফৰ জুলজিকেল নমেনক্লেচাৰ আইচিজেটে ফৰ দ্য এনিমেল।
উদ্ভিদৰ নিচিনাকে প্ৰাণী বিজ্ঞানীসকলেও প্ৰাণীৰ নামাকৰণৰ বাবে কিছুমান প্ৰাণী বিজ্ঞানৰ নামাকৰণৰ নিয়মাৱলী সংক্ষেপে ICZN প্ৰস্তুত কৰি চাইণ্টিফিক নেম হেজ টু কম্পনেণ্ট চাইণ্টিফিক নামবিলাক বৈজ্ঞানিক নামবিলাকৰ দুটা উপাংশ থাকে জেনেৰিক নেম ডেট ইজ জেনাছ স্পেচিফিক ইপিথেট ডেট ইজ স্পেচিফিক জেনাছটোক আমি জনা যায় জেনাছটোক কওঁ গণ আৰু স্পেচিছটোক জনা যায় প্ৰজাতি হিচাপে দ্য চিষ্টেম অফ নেমিং ইজ কল বায়'নমিয়েল নমেনক্লেচাৰ দ্বীপত নামাকৰণ বুলি কোৱা হয় তাৰমানে কি নামৰ দুটা পদৰ সমন্বয়ত এই যে দুটা পদ এটা গণ আৰু প্ৰজাতি এই দুটা পদৰ সমন্বয়ত গঠিত নামাকৰণ পদ্ধতিটোকে কি কয় দ্বীপত নামাকৰণ পদ্ধতি বুলি কোৱা হয় বায়'নমিয়েল নমেনক্লেচাৰ বুলি জনা যায় এই বায়'নমিয়েল নমেনক্লেচাৰ নামটো দিছে কেৰলাছ লিনিয়াছে দ্বীপত নামাকৰণ ইয়াতে আমি স্পেচিছ যেন তাৰ এটা এক্সাম্পল দিছোঁ বায়'নমিয়েল নমেনক্লেচাৰ এক্সাম্পল এটা দিছোঁ চাইণ্টিফিক নেমৰ মেগনিফেৰা ইণ্ডিকা যিটো মানে হ'ল আমৰ চাইণ্টিফিক নেম ইয়াত মেগনিফেৰাটো হৈছে জেনাছ আৰু ইণ্ডিকাটো হৈছে স্পেচিছ জেনাছ মানে আমি পাইছোঁ গণ ইণ্ডিকা মানে পাইছোঁ আমি প্ৰজাতি দেয়াৰ আৰ চাম ৰুলছ ফৰ দিছ নমেনক্লেচাৰ নামাকৰণৰ কিছুমান সাৰ্বজনীন নিয়ম আছে তাত সেই নিয়মসমূহ আমি তলত দিয়া হ'ল নেমছ আৰ জেনেৰেলি ইন লেটিন এণ্ড ৰিটেন ইন ইটালিক্ছ মানে কি সাধাৰণতে কি চাইণ্টিফিক নেমবিলাক লেটিন ৱৰ্ডত লিখা হয় আৰু ইটালিক ফৰ্মছত যেনেকুৱা এইটো আমি অলপ লেটিন মানে বেকাকৈ লিখিব লেটিন ৱৰ্ডটো মানে বেকাকৈ অলপ লিখিব লাগে আৰু মানে কি হয় ইটালিক ফৰ্মছত লিখা হয় ফাৰ্ষ্ট ৱৰ্ড ৰিপ্ৰেজেণ্ট জেনাছ এণ্ড ছেকেণ্ড কম্পনেণ্ট ডিনটছ স্পেচিছ ফাৰ্ষ্টটোক আমি গণ আৰু দ্বিতীয়টোক প্ৰজাতি হিচাপে ডিনটছ কৰিছোঁ মানে মেগনিফেৰাটোক আমি গণ আৰু ইণ্ডিকাটোক আমি প্ৰজাতি হিচাপে ডিনট কৰা হৈছে বোথ ৱৰ্ড ৱেন ৰিটেন ছেপাৰেটলি আণ্ডাৰলাইন ইটালিক্ছ দুটা ৱৰ্ডে আমি ছেপাৰ ছেপাৰ লিখিছোঁ মেগনিফেৰাৰ ইণ্ডিকাটো আমি চেম একেলগে লিখা নাই কাৰণ এইটো চাইণ্টিফিক নেমৰ ৰুল লিখাৰ নিয়ম এটা মেগনিফেৰাৰ মানে এটা ছিংগল ৱৰ্ডত লিখিছোঁ আৰু সেইটো মানে এটা আণ্ডাৰলাইন তলত ইণ্ডিকাৰটো এটা চিম্পল ৱৰ্ডত তাৰপিছত তলত আণ্ডাৰলাইন ইট ইজ দ্য ফাৰ্ষ্ট এলফাবেট অফ জেনাছ ইজ কেপিটেল লেটাৰ হোৱাইল অল আদাৰ আৰ স্মল লেটাৰ ফাৰ্ষ্ট এলফাবেটটো মানে এই জেনাছৰ ফাৰ্ষ্ট এলফাবেটটো আমি সদায় কেপিটেল লেটাৰ লিখিব লাগে আৰু বাকীখিনি স্মল লেটাৰ ইট ইজ পচিবল টু ষ্টাডি অল দ্য অৰ্গেনিজিম মানে সকলো জীৱৰ বিষয়ে অধ্যয়ন একেলগে অধ্যয়ন কৰাটো প্ৰায় অসম্ভৱ সো দেয়াৰ ইজ এ প্ৰচেছ ডেট মেক্স ইট পচিবল নন এজ ক্লাছিফিকেশ্যন সো সেই জীৱসমূহৰ বিষয়ে উপায় যি উপায় বা পদ্ধতিৰ দ্বাৰাই সেই জীৱসমূহৰ বিষয়ে আলোচনা বা অধ্যয়ন কৰা হয় সেইটোক কোৱা হয় বৰ্গীকৰণ বুলি কোৱা হয় সেই প্ৰচেছ বা পদ্ধতিকে কোৱা হয় বৰ্গীকৰণ বা ক্লাছিফিকেশ্যন বুলি জনা যায় of organism into different categories based on certain characters মানে অৰ্গেনিজিমবিলাক কিছুমান কেৰেক্টাৰৰ ওপৰত ডিফাইন কৰি কিছুমান গ্ৰুপত ভাগ কৰা হৈছে ডেট কেটেগৰাইজ আৰ কালেক্টিভলি আৰ কল এজ টেক্সা অৰ টেক্সা এইটো মানে এই বৰ্গীকৰণ কৰা পদ্ধতি এইটো মানে কি কয় এই যে গ্ৰুপত ভাগ কৰা হয় সেইটো পদ্ধতিকে কি কয় বৰ্গীকৰণ পদ্ধতি ইয়াতে এটা কথা আমি জানিব লাগিব যে হোৱাট ইজ টেক্সন টেক্সন বা টেক্সা কি ইয়াতে এটা লৈছোঁ মানে এটা কুৱেশ্যন ইয়াতে এৰাইছে যে হোৱাট ইজ টেক্সা অৰ টেক্সন গিভ চাম এক্সাম্পল টেক্সা ইন টু ডিফাৰেণ্ট হায়াৰাৰ্কি ইচ ইউনিট অৰ কেটেগৰি অৰ ৰেংক ডেট ইজ গিভেন টু এন অৰ্গেনিজিম ডেট ইজ নন এজ টেক্সন যদি মানে কোনো এটা অৰ্গেনিজিমৰ মাজত আমি যিকোনো নাম কেটেগৰি আৰু ৰেংক যিবিলাক অৰ্গেনিজিমত পোৱা যায় সেইটোক মানে আমি কি কওঁ টেক্সা তাৰে এটা এক্সাম্পল লৈছোঁ আমি কপিল শৰ্মা যিটো মানে কি আমি কি চাইণ্টিফিক নেম হিচাপে লোৱা হৈছে অৰ্গেনিজিম দেন আমি চাম কি এইটো কোনটো ফেমিলিত বিলং কৰে তেন্তে ইয়াৰ ফেমিলি হ'ল এটা টেক্সন আৰু নেমটো এটা টেক্সন তাৰমানে তাৰ ক্লাছটোও এটা টেক্সন চ' যিটো ইউনিট ৰেংক কেটেগৰি কোনো এটা অৰ্গেনিজিমক ৰেংক কেটেগৰি ক্লাছ সেই গোটেইখিনিকে কি বুলি কোৱা হয় এটা এটা টেক্সন বুলি কোৱা হয় কোনো এটা অৰ্গেনিজিমৰ নেম কেটেগৰি ৰেংক বা কোনটো ক্লাছত মানে বিলং কৰে তাৰপিছত তাৰ ফেমিলি এই আটাইবোৰ হ'ল এটা এটা টেক্সন অন দ্য বেচিছ অফ দিছ কেৰেক্টাৰ্ছ অল দ্য অৰ্গেনিজিমছ কেন বি ক্লাছিফাই ইন টু ডিফাৰেণ্ট টেক্সন ডেট প্ৰচেছ ইজ কল টেক্সনমি তাৰমানে কিছুমান কেৰেক্টাৰিষ্টিক কৰ ওপৰত ডিফাইন কৰি জীৱ এটাক মানে কি হয় ক্লাছিফাই কৰা হয় যি কিছুমান দিছ প্ৰচেছ এই ক্লাছিফিকেশ্যন প্ৰচেছটোকে কোৱা হয় মানে টেক্সনমি বা বৰ্গীকৰণ বুলি কেৰেক্টাৰিষ্টিক কেইটা হ'ল আমাৰ
टेक्सोनॉमी कैरेक्टराइजेशन आइडेंटिफिकेशन क्लासिफिकेशन एंड नोमेनक्लेचर आर द प्रोसेस ऑफ टेक्सोनॉमी किसुमान चारित्रिक वैशिष्ट्यर ऊपर भित्ति करि सकलो जीवके किसुमान टेक्सात भाग करिब पारि श्रेणी विभाजन এই পদ্ধতিটোকে বা শ্রেণী বিভাজন এই পদ্ধতিটোকে কি কোৱা হয় বৰ্গীকৰণ মিন্স টেক্সনমি বুলি কোৱা হয় চাৰিত্ৰিক বৈশিষ্ট্য বুলি ক'লে নামাকৰণ কেৰেক্টাৰাইজেশ্যন আইডেণ্টিফিকেশ্যন ক্লাছিফিকেশ্যন এণ্ড নমেনক্লেচাৰ আৰ দ্য প্ৰচেছ অফ টেক্সনমি বৈশিষ্ট্যকৰণ চিনাক্তকৰণ নামাকৰণ শ্ৰেণী বিভাজন আদিয়ে হ'ল বৰ্গীকৰণৰ এটা ভিত্তি দেৰ ইজ ওৱান অৰ মোৰ টাৰ্ম ডেট ডিলছ উইথ ৰিলেশ্যনশ্বিপ এমং ডিফাৰেণ্ট কাইণ্ড অফ অৰ্গেনিজিম This branch of study is referred as systematic. Manu ki hol bohu agor pore manuhe kebol bibhinno prokaror jib jontu aru hihotor bichitrota jonar babe mane ki asil ichuk nasil mane ta kintu hihotor major somporkor bikoy jonatu agrohoda agrohi asil so systematic mane mainly ki kore systematic e amak help korai ki systematic mane hol pranali boddho borgikoron এইটো এটা আহে চিষ্টেমা শব্দৰ পৰা চিষ্টেমেটিক শব্দটো আহিছে চিষ্টেমা মানে চিষ্টেমেটিক লেটিন ভাষা চিষ্টেমা শব্দৰ উৎপত্তি হৈছে শৃংখলাবদ্ধভাৱে খাজন বুলি কোৱা হয় চিষ্টেমেটিকটো চিষ্টেমাটো দিছ ইজ অলছ' হেল্প আছ টু আণ্ডাৰষ্টেণ্ড ইভলিউশ্যনৰ ৰিলেশ্যনশ্বিপ বিটুইন ডিফাৰেণ্ট অৰ্গেনিজিম পূৰ্বপুৰুষৰ লগত থকা আমাৰ সম্পৰ্কৰ বিষয়ে আলোচনা কৰাত মানে চিষ্টেমেটিকে আমাক হেল্প কৰায় চিষ্টেম দিছ ইজ অলছ' হেল্প আছ টু আণ্ডাৰষ্টেণ্ড ইভলিউশ্যনৰ ৰিলেশ্যনশ্বিপ বিটুইন ডিফাৰেণ্ট অৰ্গেনিজিম মানে পূৰ্বপুৰুষৰ লগত আমাৰ কি সম্পৰ্ক আছিল সেইবিলাক বিষয়ে জনাত আমাক হেল্প কৰে কোনে চিষ্টেমেটিক চ' ষ্টুডেণ্টছ আজি আমি শিকিলোঁ ডাইভাৰ্চিটি ইন দ্য লিভিং ৱৰ্ল্ডৰ বিষয়ে আমি অলপ চলপ শিকিলোঁ পাছত চাইণ্টিফিক নেমবিলাক কি আচলতে চাইণ্টিফিক নেমৰ ইউজেছ কিয় ইম্পৰ্টেঞ্চ আৰু চাইণ্টিফিক নেমবিলাকৰ মানে কি কেনেকুৱা কি থাকে আৰু ৰুল কিছুমান চাইণ্টিফিক ৱৰ্ডবিলাক চাইণ্টিফিক নেমবিলাক কেনেকৈ লিখে তাৰ কিছুমান ৰুল ৰেগুলেশ্যন আৰু টেক্সনমি কি চিষ্টেমেটিক কি টেকচন কি এইবিলাক কথা আমি শিকিলোঁ চ' ইয়াতে যদি কিবা ডাউট থাকে ইয়াৰ মাজত কিবা বুজিব লগা থাকিলে মোক ফোন বা কমেণ্ট কৰি জনাব আমাৰ চেনেলটো লাইক ছাবস্ক্রাইব কৰিব নাপাহৰিব আৰু থেংক ইউ